नमस्कार एम एस लाइव दर्शक स्वागत जाना आरम्भ करसंधियार एट गुरुत्वपूर्ण खबर दर्शक अपना मजर किसुमान कमेन्ट कर माइक्रो फाइनेंस 25,000 टकार चेक के पा जिस 25,000 टकार चेक पा ना বা মাইক্রো ফাইনান্সৰ ঋণ ৰেহাই হোৱা নাই সেইসকলে সেই 25,000 টকাৰ চেকটো কেতিয়া পাব সকলোৰে মাজত এই বিষয়টো লৈ এতিয়া চৰ্চা চলি আছে অৰ্থাৎ যিসকলে এতিয়াও মাইক্রো ফাইনান্সৰ 25,000 টকাৰ চেক পোৱা নাই তেওঁলোকে এই 25,000 টকাৰ চেকটো কেতিয়া পাব দৰ্শকসকল মোৰ কিছুমান সাবস্ক্রাইবাৰ বা ভিউৱাৰ্ছসকলৰ মনত এই বিষয়টো লৈ যথেষ্ট উৎকণ্ঠাৰ সৃষ্টি হৈছে দৰ্শকসকল আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো যে ইতিমধ্যে তেজপুৰত যি মাইক্রো ফাইনেন্সৰ উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় যি 25,000 টকাৰ চেক বিতৰণ কৰিলে তাৰ লগতে তেওঁ এই কথাও স্পষ্ট কৰিলে যে অতি শীঘ্ৰে বাকী টকা সমূহ মহিলাক এই 25,000 টকাৰ সাহায্য প্ৰদান কৰা হ'ব অৰ্থাৎ এই 25,000 টকাৰ চেক বিতৰণ কৰা হ'ব অৰ্থাৎ অসমৰ যিকেইখন ৰাজ্য ইতিমধ্যে বাকী হৈ আছে তেনে ৰাজ্যবোৰতো অতি শীঘ্ৰেই চেক বিতৰণৰ কাম আৰম্ভ হ'ব বুলি স্পষ্টকৈ প্ৰকাশ কৰিলে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাদেৱে আজি আকৌ এখন সংবাদমেল যোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই কথা পুনৰ ঘোষণা কৰি তেওঁ কয় যিসকল মহিলাই নিয়মিতভাৱে কিস্তি আদায় কৰিব পৰা নাই বা সেইসকল বা যিসকলে ইতিমধ্যে ঋণ নিয়মিতভাৱে আদায় কৰা নাই সেইসকল মহিলাকো আমাৰ চৰকাৰৰ ফালৰ পৰা ঋণমুক্ত কৰি দিয়া হ'ব আৰু তেওঁলোককো অতি শীঘ্ৰে সেই 25,000 টকাৰ চেক প্ৰদান কৰা হ'ব এটা ভাল খবৰ ইতিমধ্যে ৰাজ্যৰ মহিলাসকলৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৈছে আমাৰ চৰকাৰৰ ফালৰ পৰা যিসকল মহিলাই নিয়মিতভাৱে ঋণ পৰিশোধ কৰা নাছিল বা কিস্তি তেওঁলোকে আদায় কৰা নাছিল সেইসকলক হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন সরকারের ফালৰ পৰা সেইসকলক ঋণমুক্ত কৰি দিয়া হ'ব আৰু তেওঁলোককো অতি শীঘ্ৰেই 25,000 টকাৰ চেক প্ৰদান কৰা হ'ব এককালীন 25,000 টকা তেওঁলোকক দিয়া হ'ব বুলি আজি এটা সংবাদ মাধ্যম যোগে তেওঁ ঘোষণা কৰে এই কথাটো অৰ্থাৎ চলিত মাহৰ ভিতৰত যিকোনো এটা তাৰিখ নিৰ্ধাৰণ কৰা হ'ব বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ধাৰ্য কৰিব কোন তাৰিখে সেই ঋণ মাফৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব বা 25,000 টকাৰ চেক বিতৰণ কৰা হ'ব অন্যান্য ৰাজ্যসমূহতে স্পষ্টকৈ তেওঁ ঘোষণা কৰিলে আজি যিহেতু অতি শীঘ্ৰেই সেই ঋণ মাফৰ প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰা হ'ব সেই কথাটো আজি স্পষ্ট কৰে অতি শীঘ্ৰেই আৰম্ভ কৰা হ'ব বুলি তেওঁৰ মন্তব্যত স্পষ্ট হৈ উঠিছে আৰু আপোনালোকে এতিয়া চিন্তাৰ কোনো বিষয় নাই চিন্তাৰ কোনো কাৰণ নাই যিহেতু অতি শীঘ্ৰেই মুখ্যমন্ত্ৰীয়ে সেই বিষয়টো লৈ তেওঁ আলোচনা কৰি আছে আৰু বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা এইটো বিশেষভাৱে ঘোষণা কৰা হ'ল যে অতি শীঘ্ৰেই সেইসকল মহিলাক চেক বিতৰণ কৰা হ'ব তেওঁলোকৰ অনাদায় ঋণসমূহ আদায় কৰা হ'ব আৰু তেওঁলোকক সেই 25,000 টকাৰ চেকটো প্ৰদান কৰা হ'ব দৰ্শকসকল এইটোৱে আছিল আপোনালোকৰ বাবে এটা আজি ভাল খবৰ আৰু এনেধৰণৰ খবৰবোৰ আপোনালোকে পোনপটীয়াকৈ পাবৰ কাৰণে মোৰ এম এছ লাইভ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটোলৈ আপোনালোকে যদি নতুন আহে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব